উভতি আহিছো বিৰতিৰ পাছত। প্ৰাক্তন ডিব্ৰুগড় জিলাৰ সভাপতি অবনী কুমাৰ গগৈৰ বিৰুদ্ধে ডিব্ৰুগড় সদৰ থানাত এজাহাৰ দাখিল কৰিছে ডিব্ৰুগড় ছাত্ৰ সন্থাই। অভিযোগ অনুসৰি বি চি পি এলে ডিব্ৰুগড় জিলাৰ উপায়ুক্ত মহোদয়ৰ যোগেদি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা স্থাপন কৰি থকা ডিজিটেল লাইব্ৰেৰীৰ বাবে 10 লাখ টকাৰ পুঁজি আগবঢ়াইছিল। উক্ত পুঁজিৰ কেলেংকাৰীৰ লগত জড়িত অবনী কুমাৰ গগৈ লগতে নামৰূপ আঞ্চলিক ছাত্ৰ সন্থাৰ পুৰণি কাৰ্যালয়টো ভাঙি নতুনকৈ নিৰ্মাণ কৰিম বুলি অবনী কুমাৰ গগৈয়ে বহু ঠাইত ধনো সংগ্ৰহ কৰিছিল। দুয়োটা কেলেংকাৰীৰ বিৰুদ্ধে ছাত্ৰ সন্থাৰ তদন্তৰ ভয়ত তাৎক্ষণিকভাৱে আঁচু ত্যাগ কৰি বিজেপিত যোগদান কৰিছিল অবনী গগৈ। ইতিমধ্যে সদ্যবিদায়ী সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ যিগৰাকী সভাপতি অবনী কুমাৰ গগৈ, এই অবনী কুমাৰ গগৈক আমি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই ছাত্ৰ সন্থাৰ ইতিহাসত আটাইতকৈ কলংকিত এজন ছাত্ৰ নেতা হিচাপে আমি ঘোষণা কৰিছোঁ। ছাত্ৰ সন্থা কৰি থকা সময়ত তেওঁ হিৰ ফুলাই বিজেপি চৰকাৰৰ বিৰুদ্ধে তেখেতে প্ৰতিবাদী কণ্ঠৰে সমগ্ৰ ডিব্ৰুগড় জিলা কঁপাই তুলিছিল। কিন্তু সেই বিজেপি চৰকাৰ মানে আজি তাৰিখত তেখেতে তেওঁৰ বিজেপি চৰকাৰৰ তলত তেওঁ থাকিবলগীয়া হৈছে, বিজেপি তেওঁ ভৰিত ধৰিবলগীয়া হৈছে। তাৰ এটা কাৰণ হৈছে যে বি চি পি এলৰ এটা আৱৰ্তিত ধন ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ মুখ্য কাৰ্যালয়ত এটা ডিজিটেল লাইব্ৰেৰী বনাবৰ কাৰণে বি চি পি এলে 10 লাখ টকা তাত প্ৰদান কৰিছিল। তাৰ প্ৰথম কিস্তি হিচাপে 5 লাখ টকা বি চি পি এলে আমাক আগবঢ়াইছিল। সেই গোটেই কামটোৰ লগত জড়িত আছিল অবনী কুমাৰ গগৈ ডাঙৰীয়া। কিন্তু সেই আবণ্টিত ধনৰ কাম প্ৰায় 10% কাম ইতিমধ্যে তেখেতে কৰিছে, কিন্তু বাকী যিবিলাক কাম আছে সেই কামবিলাক তেখেতে মানে কৰা নাছিল। আমি ছাত্ৰ সন্থাই বাৰে বাৰে জিলা ছাত্ৰ নেতৃত্বৰ সভাপতিগৰাকীক আমি বাৰে বাৰে কৈছিলোঁ, কেন্দ্ৰীয় সমিতিক কৈছে যে কামখিনি আপোনালোকে সোনকালে কৰক, কিন্তু তেখেতে কামখিনি কৰিবলৈ ইচ্ছা প্ৰকাশ কৰা নাছিল। অন কেমেৰা ধমক, এ পি ডি চি এলৰ মৰিয়নী উপসংমণ্ডলৰ বিষয়া, কৃষি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সম্পাদক বিদ্যুৎ হাজৰিকাৰ বৰ্ধিত বিদ্যুৎ মাচুল আৰু স্মাৰ্ট মিটাৰৰ বিসংগতি সন্দৰ্ভত প্ৰশ্ন কৰাত উপসংমণ্ডলৰ বিষয়াগৰাকীয়ে কেতবোৰ দায়ী কৰা মন্তব্য প্ৰদান কৰাৰ পাছতে এনেদৰে কৃষক নেতাগৰাকীয়ে ৰাইজৰ সন্মুখতে ধমক দিয়ে এ পি ডি চি এলৰ বিষয়া চিৰঞ্জিত হাজৰিকাক। উল্লেখযোগ্য যে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কৃষক মুক্তিয়ে ৰূপায়ণ কৰিছিল প্ৰতিবাদী কাৰ্যসূচী। প্ৰদেশ কংগ্ৰেছৰ সভাপতি সলনিক লৈ দলৰ ভিতৰে বাহিৰে এতিয়া অব্যাহত আছে চৰ্চা। ভূপেন বৰাৰ সলনি সাংসদ গৌৰৱ গগৈক সভাপতি পতাৰ দাবী একাংশ বিদ্ৰোহী বিধায়কৰ। গৌৰৱ গগৈক কটাক্ষ কৰি সভাপতি ভূপেন বৰাই ক'লে, দলত পেৰাচুট লেণ্ডিং মই নাই কৰা, 30 বছৰে কংগ্ৰেছ দলত কাম কৰিছোঁ, দলে দায়িত্ব দি থকালৈকে কাম কৰি যাম বুলি সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত ক'লে ভূপেন বৰাই। ত্ৰিছ বছৰত মই এডোপ এডোপকৈ আহিছোঁ, গতিকে মই যেতিয়া পেৰাচুট লেণ্ডিং কৰা নাই, গতিকে দলৰ শীৰ্ষ নেতৃত্বই যি সিদ্ধান্ত ল'ব, যলৈ নিব, যেনেকৈ নিব, তেনেকৈ মই সাজু থাকিম। মই দলত পেৰাচুটৰ দৰে লেণ্ডিং কৰা নাই, 30 বছৰৰ পৰা কাম কৰি আহিছোঁ কংগ্ৰেছ দলত, দলে নালাগে বুলি ক'লে এৰি দিম সভাপতিৰ পদ। মইতো এনেকৈ পেৰাচুট লেণ্ডিং কৰা নাই নহয় দলত, 30 বছৰত মই এডোপ এডোপকৈ আহিছোঁ, গতিকে মই যেতিয়া পেৰাচুট লেণ্ডিং কৰা নাই, গতিকে দলৰ শীৰ্ষ নেতৃত্বই যি সিদ্ধান্ত ল'ব, যলৈ নিব, যেনেকৈ নিব, তেনেকৈ মই সাজু থাকিম। সভাপতি সলনিক কেন্দ্ৰ কৰি প্ৰদেশ কংগ্ৰেছৰ মাজত চৰ্চা চলি থকাৰ সময়তে ভূপেন বৰাই উস্মাৰে ক'লে, মই পেৰাচুট লেণ্ডিং কৰা নাই। মইতো আপোনালোকক কৈয়ে আছোঁ যে মই আগতে কেইটা পোষ্ট লৈছোঁ কওক, ইউথ কংগ্ৰেছৰ জেনেৰেল ছেক্ৰেটাৰী আছিলোঁ, ইউথ কংগ্ৰেছৰ প্ৰেচিডেণ্ট হ'লোঁ, তাৰপাছত মই এ পি চি চি জইণ্ট ছেক্ৰেটেৰী, তাৰপিছত মই এ আই চি চি ছেক্ৰেটেৰী, তাৰপিছত মই প্ৰেচিডেণ্ট। মইতো এনেকৈ পেৰাচুট লেণ্ডিং কৰা নাই নহয় দলত। পেৰাচুট লেণ্ডিঙৰ প্ৰসংগ আনি কাক কটাক্ষ কৰিলে ভূপেন বৰাই? মুখ্যমন্ত্ৰী তৰুণ গগৈৰ কাৰ্যকালত দলত যোগদান কৰি লগে লগে সাংসদ হৈ পৰা গৌৰৱ গগৈক এইবাৰ সভাপতি হিচাপে বিচাৰিছে দলৰ একাংশ বিধায়কে। ইয়াৰ মাজতে পেৰাচুট লেণ্ডিঙৰ প্ৰসংগ আনি ভূপেন বৰাই ক'লে, 30 বছৰৰ পৰা কাম কৰি অহাৰ বাবেহে সভাপতি পদ লাভ কৰিছে তেওঁ। সভাপতি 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 মই কৈ দিছোঁ, যিসকলে সভাপতি হ'ব বিচাৰে বা কোনোবাই ভাঙিব বিচাৰে তেওঁলোকক সুধিম, মই একদম সদায় দলৰ প্ৰতি অনুগত্যশীল হৈ দলৰ কাম কৰি যাম, আৰু যিদিনাখন ক'ব যে ভূপেন বৰা আজি তোমাৰ কাৰ্যকাল শেষ, সেইদিনাখন য'ত যি কাম থাকিব সেই কামত লাগিম। গৌৰৱ গগৈক সভাপতি পদত বিচাৰি ইতিমধ্যে 19 গৰাকী বিধায়ক আৰু 2 সাংসদে এ আই চি চিলৈ পঠিয়াইছে পত্ৰ।
বিদ্রোহী বিধায়কলৈ ভূপেন বৰাৰ স্পষ্ট বার্তা, দলে বিচাৰিলে কাম কৰি যাম, দলে নালাগে বুলি কলে সভাপতি পদৰ পৰা আঁতৰি যাম। মই একদম সদায় দলৰ প্ৰতি অনুগ্ৰহশীল হৈ দলৰ কাম কৰি যাম, আৰু যিদিনাখন ক'ব যে ভূপেন বৰা আজি তোমাৰ কাৰ্যকাল শেষ, সেইদিনাখন য'ত যি কাম থাকিব সেই কামত লাগিম। মোক এইটো আপোনালোকে মই অনুৰোধ কৰিছোঁ যে মোক যদি সভাপতি থাকিব নালাগে সোধে, আই এম নট অথৰিটি অফ দ্য এ পি চি চি প্ৰেচিডেণ্ট পোষ্ট, মোক সভাপতি দি থৈছে দলে কাম কৰিবৰ কাৰণে, মই কাম কৰি আছোঁ। আৰু যেতিয়া দলে মোক ক'ব যে আপুনি নালাগে, মোৰ নালাগে। ইফালে অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই পুনৰ কংগ্ৰেছত যোগদানক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে সভাপতি ভূপেন বৰাই। কংগ্ৰেছলৈ পুনৰ ৰিপুণ বৰা ঘূৰি আহিলে আদৰণি জনাব প্ৰদেশ কংগ্ৰেছে, কিন্তু ৰিপুণ বৰাৰ ক্ষেত্ৰত সিদ্ধান্ত ল'ব এ আই চি চিয়ে। ৰিপুণ বৰা ডাঙৰীয়াই জইন কৰা সম্পৰ্কত গোটেই সিদ্ধান্তটো এ আই চি চিয়ে ল'ব পাৰিব। আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ফালৰ পৰা তেখেতে আহিলে আমি একো বেয়া নাপাওঁ, আৰু তেখেতে জইন কৰিব নে নকৰে বা ল'ব নে নলয় সেইটো সিদ্ধান্ত অন্য ক্ষেত্ৰত মই ল'ব পাৰোঁ, কিন্তু ৰিপুণ বৰা ডাঙৰীয়াৰ ক্ষেত্ৰত এ আই চি চিয়ে ল'ব লাগিব, কাৰণ আমাৰ দলৰ ৰাজ্যিক পৰ্যায়ৰ একেবাৰে হায়েষ্ট পোষ্টটোত তেখেতে আছিল। ইফালে ৰিপুণ বৰাই পুনৰ কংগ্ৰেছত যোগদান কৰিব বুলি দাবী তুলিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। একচুৱেলি মই ভাবোঁ যে তেখেতে কংগ্ৰেছ দল ত্যাগ কৰিবই নালাগিছিল, কাৰণ কংগ্ৰেছে তেওঁক ৰাজ্যসভাৰ টিকেটো দিছিল, আমিহে হৰুৱাইছোঁ, তেওঁ কংগ্ৰেছৰ ওপৰত খং কৰিবই নালাগিছিল। তেওঁ জইননো কিয় কৰিলে, কংগ্ৰেছনো কিয় এৰিলে সেইটো মই বুজি নাপালোঁ। আজিলৈকে মই নিজেও কাবাক কাবাক সোধোঁ যে ৰিপুণ বৰাই কংগ্ৰেছ এৰিছিলে কিয়, তেওঁকতো এৰাৰ কোনো প্ৰয়োজনে নাছিল। হিৰকজ্যোতি মালাকৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ৰাজ্যৰ শিক্ষা বিভাগত নতুন দিগন্তৰ সূচনা কৰি সোমবাৰে 23,956 ঠিকাভিত্তিক শিক্ষকক নিযুক্তি পত্ৰ প্ৰদান কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত হোৱা এই নিযুক্তি সমাৰোহত 12-7 বছৰলৈ অপেক্ষা কৰাৰ অন্তত আজি নিযুক্তি পত্ৰ লাভ কৰি সুখী বুলি মন্তব্য কৰিলে শিক্ষক শিক্ষয়িত্ৰীসকলে। 1,00,000 নিযুক্তিৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ বৃহৎ পদক্ষেপ। 23,956 ঠিকাভিত্তিক শিক্ষকক স্থায়ী নিযুক্তি পত্ৰ প্ৰদান চৰকাৰৰ, ৰাজ্যৰ শিক্ষা বিভাগৰ বাবে এক ঐতিহাসিক ক্ষণ। ৰাজ্যৰ শিক্ষা বিভাগত পুনৰ এক নতুন দিগন্তৰ সূচনা কৰি সোমবাৰে চৰকাৰে স্থায়ী নিযুক্তি পত্ৰ দিলে 23,956 ঠিকাভিত্তিক শিক্ষকক। খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত হোৱা এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানত নিযুক্তি পত্ৰ প্ৰদান কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৰ উপস্থিতিত নিযুক্তি পত্ৰ প্ৰদান কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কলে, 2012 চনত এই স্থানতে মই আপোনালোকক ঠিকাভিত্তিক শিক্ষক হিচাপে নিযুক্তি দিছিলোঁ, আৰু আজি 12 বছৰৰ পিছত আপোনালোকক মই স্থায়ী শিক্ষকৰ নিযুক্তি পত্ৰ দিম, যাৰ ফলত এতিয়াৰে পৰা আপোনালোকৰ নামৰ আগত নাথাকিব ঠিকাভিত্তিক শব্দটো। একে সময়তে অন্য চৰকাৰী চাকৰিয়ালে পোৱা সকলো সুবিধা লাভ কৰিব এতিয়াৰে পৰা। আজিৰ পৰা আপোনালোকৰ নামৰ সন্মুখত থকা ঠিকাভিত্তিক শব্দটো উঠি যাব, আজিৰ পৰা আপোনালোক অকল শিক্ষক হ'ব। আৰু কেইটামান নতুন স্কিম আমি অহা 4 তাৰিখে লখিমপুৰ কেবিনেটত আমি অনুমোদন কৰিম, ইয়াৰো সমান অংশীদাৰ আজি নিয়মীয়া হোৱা শিক্ষকসকলেও লাভ কৰিব পাৰিব। নিযুক্তি পত্ৰ সমাৰোহত উপস্থিত হৈ এক সুখ অনুভৱ কৰা বুলি মন্তব্য কৰে শিক্ষক শিক্ষয়িত্ৰীসকলে। স্থায়ী পদৰ বাবে কোনোগৰাকী যদি অপেক্ষা কৰিব লগা হ'ল 12 বছৰ, আন কোনোবা গৰাকী অপেক্ষা কৰিব লগা হ'ল 7 বছৰ, কিন্তু সেই অপেক্ষাৰ অন্তত আজি পালে এটা মিঠা ফল, এই মন্তব্য শিক্ষকসকলৰ। নিশ্চয়কৈ আমি আজি সুখী হৈছোঁ, আমাক এটা স্থায়ী নিযুক্তি দিছে, কিন্তু এই কামটো যদি আজি 10-12 বছৰ আগতে কৰিলেহেঁতেন বেছি সুখী হ'লোহেঁতেন। যি ঠিকাভিত্তিক শিক্ষকৰ এটা টেগ পাই আছিলোঁ সেইটো আজিৰ পৰা নোহোৱা হ'ব, আজিৰ পৰা হয়তো আমি এতিয়া নিজকে স্থায়ী শিক্ষক বুলি চিনাকি দিব পাৰিম। বহুতো আনন্দ লাগিছে মোৰ,
মানে হিমন্ত স্যার মই বহুত ধন্যবাদ দিছো। আমার বহুত ভাল লাগিছে, বহুত অপেক্ষার মূরত আমি এই দিনটো পাবলে সক্ষম হয়েছো, বহুত ভাল লাগিছে। তথাপি এনেকুৱাকে যাতে বহুত বছর অপেক্ষা আমি করছো, কিন্তু নেক্সট জেনারেশনে যাতে ইমান দূর অপেক্ষা করব না লাগে। আজি সুদীর্ঘ 7 বছর পিছত আজি সচাই ভাল লাগিছে। আজি আমার কারণে একটা ঐতিহাসিক দিন, আর আমি মাননীয় মুখ্যমন্ত্রী ডাঙরীক আমি একদম মানে কি কম অন্তরের ধন্যবাদে আমি মানে আর হিমা বাহা নাই আর কবলে। আজি দিন তো কিবা ঐতিহাসিক লাগিছে, কেননা যেতিয়া মই চাকরিটো পালো স্টেট পুলত তেতিয়া মই কিবা একটা কনফিউশন আছিল, এইটো কারণে স্যার তো আজি পার্মানেন্ট করেছে, এইটো কারণে আজি মোর ফ্যামিলি মই পড়া বেশি খুশি পাইছে। আজির এই সমারোহতে নিযুক্তি নোপোৱা আবেদনকারীসকলক লৈ শিক্ষামন্ত্রীর ঘোষণা, সম্পূর্ণ যাবতীয় নথিপত্র নথকা একাংশ আবেদনকারীর ফলাফল স্থগিত করে রখা হয়েছে। সেই সকলের বাবে কাইলৈৰ পৰা এটা পোর্টেল খুলি দিয়া হব, তাত প্রয়োজনীয় নথিপত্র দাখিল করে আবেদন কৰিব পাৰিব। কিন্তু চিন্তার নাই কোনো কারণ, কোনো পেনিক হওয়ার মূল ফলাফল নাহিল, মূল উইথেল হল বুলি পেলে পেনিক হওয়ার কোনো কারণ নাই। এটা মেইল করে জানাব, পোর্টেলট খরচি মারি পেলে চাব, তাতে আপনাদের তার সমাধানের রাস্তাটো আপনাদের পাই যাব। ক্যামেরা পার্সন সঞ্জয় বৰাৰ সহ বীৰেন্দ্ৰ কুমাৰ ডেকাৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট। 2012 চনত টেট শিক্ষক নিযুক্তি দিয়ার সময় তীব্র প্রত্যাহ্বানের সম্মুখীন হয়েছিল সেই সময়ের শিক্ষামন্ত্রী আর বর্তমানের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। রাজনৈতিক হেঁচা প্রয়োগ করে নিযুক্তি প্রক্রিয়া বন্ধ করবলে আহিছিল আরশদ মাদানী। খানাপাড়াত শিক্ষকক নিযুক্তিপত্র প্রদান করে এই বিস্ফোরক মন্তব্য করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। টেট শিক্ষক নিযুক্তির সময়ত মুখ সরকারের মানুষে সহায় করা নাছিল। নিজের সরকার ভিতরতে মই সমালোচনার সম্মুখীন হয়েছিল। নিযুক্তি বন্ধ করবলৈ দিল্লির পৰা অসমলৈ আহিছিল আরশাদ মাদানী। মই এতিয়াও মনত আছে 2012 চনত যেতিয়া টেট শিক্ষকর নিযুক্তি দিবলৈ আমি সিদ্ধান্ত লৈছিল দিল্লির পৰা, সেই সময় জমিয়তর অধ্যক্ষ মৌলানা আসাদ মাদানী গুয়াহাটিলৈ দৌড়ি আহিছিল আর মুখ্যমন্ত্রীক আহ্বান জানাইছিল যে টেট শিক্ষকর নিযুক্তি প্রক্রিয়া বন্ধ করব। রাজনৈতিক হেঁচা নামানি মই নিযুক্তি দিছিল শিক্ষকক। খানাপাড়াত শিক্ষকক নিযুক্তিপত্র প্রদান করে কেতবোৰ বিস্ফোরক মন্তব্য করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। মুখ্যমন্ত্রী কলে 2012 চনত টেট শিক্ষকক নিযুক্তি দিবলৈ গৈ মই বহু প্রত্যাহ্বানের সম্মুখীন হয়েছিল। সেই সময়ের মুখ্যমন্ত্রীর ওসরলৈ দিল্লির পৰা দৌড়ি আহিছিল জমিয়ত উলেমা হিন্দর নেতা আরশাদ মাদানী। মুখ্যমন্ত্রীর লগত আলোচনা করে রাজনৈতিক হেঁচাৰে বন্ধ করে দিব খুজিছিল সম্পূর্ণ নিযুক্তি প্রক্রিয়া। এতিয়ার সর্বশিক্ষা অভিযানের মিশন ডাইরেক্টরত রাজনৈতিকভাবে সরকারত উচ্চ পদত অধিষ্ঠিত ব্যক্তি এগারীর কোঠাত কান্দিবলগিয়ার পরিবেশ হয়েছিল। কান্দি কান্দি মূর কোঠালৈ উভতি আহি কৈছিল যে স্যার মূর চাকরি বন্ধ হয়ে যাব, আপনি টেট শিক্ষকর নিযুক্তি প্রক্রিয়া বন্ধ করে দিলে মই বাঁচি যাব পারি। তেনে এক রাজনৈতিক পরিবেশত আমি এটা নিকা শিক্ষক নিযুক্তির বাবে সংঘর্ষ করেছিল। শ উচ্চ ন্যায়ালয়ের গোচর আমি একেলগে এবছরের ভিতরত আমি ফাইট করেছিল। সুপ্রিম কোর্টলৈকে গৈ গুৱাহাটী হাইকোর্টর প্রায় 500টাতকৈও অধিক গোচর একেলগে আমি নিষ্পত্তি করে আনবলৈ সক্ষম হয়েছিল। যেতিয়া টেট শিক্ষকর নিযুক্তি হয়েছিল আজি অসম বিধানসভাত দপদপাই থকা এজন নির্দলীয় বিধায়কে কৈছিল যে এই চাকরিবর হিমন্ত বিশ্ব শর্মা যিদিনাখনে শিক্ষামন্ত্রী নোহোৱা হৈ যাব সেই দিনাখনে টেট শিক্ষকর চাকরিবিলাকো নোহোৱা হৈ যাব। কিন্তু সেই প্রত্যাহ্বানের মাজেরে মই আপনালোকক নিযুক্তি দিছিল যে অসমৰ টেট শিক্ষকসকলে আজি স্থায়ীভাৱে নিযুক্তি পাব, এতিয়া আৰু তেওঁলোকৰ জীৱনৰ সন্মুখত কোনো প্ৰশ্নবোধক চিহ্ন নাথাকে। মুখ্যমন্ত্রী আৰু কয় এই সকল শিক্ষকক মই সেই সময়তেই বিকশিত অসমৰ সেনানী বুলি অভিহিত কৰিছিলোঁ। এই সকল শিক্ষকেই অসমৰ শিক্ষাৰ ক্ষেত্ৰত ললে নতুন ভূমিকা। মই কেতিয়াও টেট শিক্ষকক রাজনৈতিক শক্তি হিসাবে নির্মাণ করা নাছিলোঁ, মই মাত্র
তেতিয়ার পৰা এটাই কথা কৈছিল যে আমার টেট শিক্ষক সকল বিকশিত অসমৰ সেনানি হব আৰু আজি সেই কাৰ্য আজি সেই কাম আজি আমি নিজে লক্ষ্য কৰিছো। আজির এই সমারোহতে মুখ্যমন্ত্রী ঘোষণা করলে যে ধুবুরী দক্ষিণ হালমুরার দরে অতি বিপদজনক ঠাইত কর্মরত শিক্ষকক পর্যায়ক্রমে বদলির ব্যবস্থা করব। ক্যামেরাত সঞ্জয় বরার সহযোগত বীরিঞ্চি কুমার ডেকার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। প্রমোদ বড়োর বিটিআরত এতিয়া উন্নয়ন আর বিকাশের নামত চলিছে সীমাহীন দুর্নীতি আর অনিয়ম। কমিশন রাজের হারি যা নাই প্রধানমন্ত্রীর আবাস গৃহ। এই সন্দর্ভ চাও আমার এক গ্রাউন্ড জিরো রিপোর্ট। নির্বাচনত পরিবর্তনের জোয়ার, পরিবর্তনের দরকার প্রমোদ বড়োর সরকার, এনেদরে বড়ভূমির আকাশ বতাহ মুখরিত হয়ে পড়ছে। এই শ্লোগান আর প্রতিশ্রুতিরে বড়ভূমির রাইজর মন আকর্ষণ করেছিল প্রমোদ বড়োর ইউপিপিএলে। ফলত রাইজে হাগ্রামা মহিলারির সলনি বিটিআরর শাসনভারর দায়িত্ব দিলে প্রমোদ বড়োর হাতত। 2020 ডিসেম্বরের পিছরে পড়া বহু বতাহ বলিল বিটিআরর আকাশে বতাহে, বলিলে পরিবর্তনের বতাহ। এই বতাহত এতিয়া এটার পিছত এটা দুর্নীতির খবর উলাইছে, খবর উলাইছে বিভাগে বিভাগে কমিশন রাজন। এনে খবরের মাজত চাও বিটিআরর অধীনের উদালগুড়ি জেলার আমার এই গ্রাউন্ড জিরো রিপোর্ট। চাওক এই সমূহ হাবিয়ে জঙ্গলে আবরি ধরা অর্ধনির্মিত ঘর। এই ঘর সমূহ আবন্তন হওয়ার বছর দিয়েক হয়ে যাওয়ার পিছতো নির্মাণ সম্পূর্ণ করা হওয়া নাই, অর্ধনির্মিত হয়ে পড়ি রয়েছে প্রধানমন্ত্রী আবাস যোজনার অধীনের এই সমূহ ঘর। এই সকল গৃহহীন লোক আছিলে আর এই লোকসকলক সরকারে একোটিকৈ ঘর দিছিলে, কিন্তু সেই ঘরের দুরবস্থা আজি চারি বছর ধরে ঘরটো কিয় নহল, কি কারণত নহল এওঁলোকেও নাজানে। এইদরে এই তেওঁৰ নম্বৰ লাইনত বহু ঘর আছে, সেই ঘর সমূহ কিন্তু এতিয়ালৈকে আজি চারি বছরেই সম্পূর্ণ নহল। এতিয়া শুনক মূরর ঘাম মাটিত পেলায় দুবেলা দুমুঠি কোনোমতে খাই জীবন নির্বাহ করা এই সকল দুখিয়া লোকর মর্মবেদনা, যি এটা মাত্র ঘরের বাবে আশারে বাদ চাই রয়েছে। ঘরটো এতিয়ালৈকে হোৱা নাই, হোৱা নাই। আপোনাৰ থাকিবলৈ ঘৰ আছে নাই? আছে, এইছে কোম্পানী ঘৰটো আছে আৰু। আপ কিয়ৰ কাৰণে বনোৱা নাই? যদি বনাই দিলে তো মই ইয়াতে থাকিলো হয়। কিমান বছৰ হ'ল আপোনাৰ ঘৰটো? 4 বছৰ। পিএমএৱাইৰ ঘৰটো ঠিকে আবন্তন দিয়া হ'ল, কিন্তু পৰিৱৰ্তনৰ শ্লোগান আৰু প্ৰতিশ্ৰুতি দিয়া প্ৰমোদ বৰৰ বিটিআৰত এতিয়া এনেদৰে চলিছে কাম আৰু উন্নয়ন। দুখীয়া দরিদ্রে এনেদরে বছর পিছত বছর ধরে বাদ চাই রয়েছে ঘর এটা হব। সেই ঘরত দিনটোর শ্রমর পিছত নিশাটো জিরাব, কিন্তু কেতিয়া হব দরিদ্রজনের সেই সপোনের ঘর, যি সপোন খোদ প্রধানমন্ত্রীও দেখে। প্রমোদ বড়োতে বেপারী মানুষ আমার হাগ্রামাস আগতে কই গেছিল আমি শুনা পাইছিলে, কিন্তু যিমান খান বিটিসিত হব লাগিছিল এইবার আপনার এম বি রোড চাই লো, এটা এই ভালকে হওয়া নাই, অবস্থা বহুত বেয়া। এই সুইজারল্যান্ড বেলেগ বনাব লাগে, কিন্তু প্রথমে তো নিজের বিটিসির জায়গা ভালকে বনাও, হয় নয়? এটা কলে তো নহব যে না এই সুইজারল্যান্ড বনাই দিম বলে। সুইজারল্যান্ড হব বিটিআর, দরিদ্রজনের ঘরকে নির্মাণ করে দিব নোৱাৰা বিটিআর প্রধানে কত কেতিয়া নির্মাণ করব সুইজারল্যান্ড? এই প্রশ্ন এতিয়া বিভ্রান্ত করেছে বড়ভূমির রাইজ। উদালগুড়ির পৰা রিপুঞ্জয় নাথৰ সৈতে ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আৰু ইয়াৰে সৈতে বাতৰি বিদায় লৈছো, নমস্কাৰ।